নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আসামিছ ব্লগাৰ দীপিকা ৱাই টি চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল, মোৰো ভাল। আমাৰ গুনুমাক চাওকচোন, এই ৰাতিপুৱাই লাৰু গল্লা বনাই আছে, দেখুৱাইছোঁ ৰ'ব। কি কৰি আছ গুনুমা? ওই লাৰু আৰু বনবা, কেনেকৈ বনাইছ লাৰু? লাৰু দেখোন একদম জিলকি আছে, কি হেৰি জিলকেছ, হেৰি জিলকেছ, কেনেকৈ বনাইছ? চাং এটা বনাই দেখাইছ, এবাৰ এৰ পৰাই তুমি পঢ়িবা নালাগে, হে দীপৰা ক'ত হৈছে? ৰাতিপুৱাই আঠাই বজা নাই, দহটা হৈছে। সেইটো আৰু কি কিহৰ পাউডাৰ নেকি? এই কি হে কিবা নেকি? তুমি জানা না, মই বাৰু নাজানো দেচোন। কি সেই মছলা? সেই মছলা কিহত দিবা? অ লাৰুত দিবা হয় নেকি? হে ৰুটিৰ দৰে হ'ব লাগিব, হলাই নেকি মাৰা? হলে নেকি? কি দিছ নেকি? এই মছলা নেকি? অ থৌকাৰী খোৱাক লাগি দিছ জান, তাৰমানে তুমি কিহৰ বনাই লৈছ জিলকা মিলকা দেখবা হয় নেকি? বনাই লাৰুটো বনা, আমাৰ গুনুমাই কেইটা বনাই থৈছি। অ এইকেইটাত ফুল দিয়া নাছিলো, সেইকাৰণে থকা হোৱা নাই। এতিয়া আৰু এইকেইটাত ফুল দিবা? নানাটো পকাইছি পানী মছলাও থাকে। অ চেণ্ট, বাপৰ চেণ্টৰ নামো জানা তুমি? আইয়া চাং উখা, চাং তোমাৰ কাপোৰ যোৰা চাং, একবাৰ থিয়া দেচোন। মই বনাই দিয়া কাপোৰ আৰু এই ফুলটো মই কেনেকৈ বনাইছিলোঁ সেইটো মই দেখুৱাম আজি আপোনালোকক। ইহঁত দুটা, মোৰ ডাঙৰ ল'ৰাটো থাকিলে ঘৰত সোমাই আৰু সি আহিলে, সিহঁতে কেনেকৈ গম পাই যে? ভাই একৰ মৰমৰ ফাইদা উঠাইছে, পইচা খুজি আছে। দিনটো এনেকৈ গ'ল, গধূলি ইহঁত কেইটাই কিবা এটা খাব নিদিয়াকৈতো পঢ়িবলৈ নাযায়। এতিয়া ইহঁতকেইটাক কিবা খাবলৈ দিম বুলি আহিছোঁ পাকঘৰলৈ। ইহঁতক কি বনাই দিওঁ, পাস্তাও আছে, পাস্তাই বনাই দিম বুলি ভাবিছোঁ আৰু ৰেচিপিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলিও ভাবিছোঁ। এইখিনি গেছত সিজাবলৈ দি মই চব্জিখিনি কাটি ল'ম। চচপেনটো বহাই দিছোঁ আৰু এইখিনি বহাই দিছোঁ, লগতে এক চামুচ নিমখ দি দিম। এক চামুচ নিমখ দি লৈছোঁ, এতিয়া মই এইখিনি কাটি লওঁ। এই চব্জিখিনি মই কাটি ল'লোঁ আৰু আদা নহৰুখিনিও বটি লৈছোঁ।
পাস্তা হিজিছে পাস্তাখিনি নুমাই লৈ কৰাহিটো বহাই দিছো এ পানীখিনি যাবলৈ দিছো এনেকৈ কৰাহিটো পাস্তা বনাবলৈ মই ইয়া রিফাইন দি লৈছো রিফাইনখিনি গৰম হৈছে মই ইয়াতে দি লৈছো কেইটামান জিৰা অকণমান লাৰি দিছো এতিয়া দি দিম পিঁয়াজখিনি পিঁয়াজখিনি অকণমান ভাজি লৈয়ে মই দি দিম আদা নহৰু যিখিনি বটি লৈছিলোঁ সেইখিনি এইখিনিৰ লগতো অকণমান ভাজি ল'ম যাতে নহৰুৰ গোন্ধটো যায় আৰু এইখিনি জলকীয়া বিলাহী গাজৰ একেলগে দি দিছোঁ ভাজি ল'ম গেছৰ ফ্লেম ল' কৰি দিছোঁ আৰু ইয়াতে মই এতিয়া দি দিম আধা চামুচ জিৰাৰ গুড়া আধা চামুচ ধনিয়াৰ গুড়া লাৰি দিছোঁ ৰং গুড়া পাস্তাত মই নিমখ দিছিলোঁ যে সেইবাবে মই বেছি নিমখ নিদিওঁ ইয়াতে অকণমান সোৱাদ অনুসৰি নিমখ দি দিম এইখিনি নিমখ লৈছোঁ আৰু অকণমান দি দিম ৰেড চিলি পাউডাৰ মছলাখিনি মই ভালদৰে এনেকৈ লাৰি দিম তলাত লাগিব দিয়া নাই এতিয়া মই পাস্তাখিনি দি দিম অকণমান সময় লাৰি দি টমেট' চচ মই তিনি চামুচ দি দিছোঁ চয়া চচো দিব পাৰি মোৰ তাত আজি চয়া চচ নাই সেইবাবে অকল টমেট' চচে দিছোঁ চিলি চচো দিব পাৰি গুনুমাই খাবৰ বাবে মই চিলি চচো ব্যৱহাৰ কৰা নাই বেছি জ্বলা হ'লে গুনুমাই নাখাবও পাৰে চচখিনি দি দুই তিনি মিনিট ভাজি লৈছোঁ এতিয়া মই গেছটো অফ কৰি দিম পাস্তা ৰেডি হৈছে খাবৰ কাৰণে ইহঁতকেইটাক দি আহোঁ ইহঁতকেইটাক খুৱাই লৈ পঢ়িবলৈ দি মই আহিছোঁ এই ৰুমটোলৈ আৰু কেইটামান সৰু সৰু ফুল বনাম কাপোৰত দিবৰ কাৰণে বনাই আপোনালোকক দেখুৱাইছোঁ কেনেকৈ বনাওঁ ফুলটো গুনুমালৈ এই টপটো বনাইছিলোঁ এই টপটোত এই ফুলটো দিছিলোঁ সৰু সৰু দেখিবলৈ ধুনীয়া হৈছে আজি এই ফুলটোকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু এই ফুলটো মই বনাবলৈ হালধীয়া ঊণ ল'ম ইয়াৰে হৈ যাব চাৰি পাঁচটা ফুল বেছি ঊণ নালাগে আৰু কুৰ্চা লৈছোঁ 3.5 mm এনেকৈ বান্ধি লৈ এইপিনেৰে এনেকৈ ঊণডাল উলিয়াই লৈছোঁ লৈ 3ডালো লৈছে এই তিনিডালো তেনেকৈ মই হাতেৰে টিপি ধৰিছোঁ আৰু মই এনেকৈ 3ডাল চেইন বনাই লৈছোঁ 1, 2, 3 3ডাল চেইন বনাই লৈ এই হোলটোৰে যিটো হোল আছে এই হোলটোৰে মই 2ডাল ডাবল কুৰ্চা গুঠিম 1ডাল দুডাল আৰু 3ডাল চেইন লওঁ 1ডাল 2ডাল 3ডাল 3ডাল চেইন লৈ এই হোলটোৰে এটা স্লিপ নট কৰিম ঠিক এনেকৈ স্লিপ নট এনেকৈ উলিয়াই আনি এই ডালেদি এনেকৈ এতিয়া আৰু 3ডাল চেইন লৈ ল'ম 1 2
তিনি তিনি ডাল চিনলো পুনৰ দুডাল ডাবল কৰছা গুঠিম এডাল দুডাল আৰু তিনি ডাল চিনলম 1 2 3 চিনলো স্লিপ নট কৰিম এই পিনৰে পুনৰ আৰু তিনি ডাল চিনলম 1 2 3 দুডাল ডাবল কৰছা গুঠিম एक, दो, आरो तीन डाल सेन लो, एक, दो, तीन, स्लिप नट करें, आरो तीन डाल सेन लो, एक, दो, तीन, दो डाल डबल कुर्सा, एक Do tin dal sin lam egg do tini are slip na yes of sarita horuse egg do tini sarim of total pass dal din sin egg do tini punar dal double kursa egg দুই আৰু তিনি ডাল সেম এক দুই তিনি স্লিপ নট এসা এডাল এক্সট্রা দি দিছো সেম নটটো বান্ধি লওঁ আপে এটা উনডাল কাটি লম এই উন্ডা যিডাল প্ৰথমতে লোৱা উন আছিল এডাল টানি দিছোঁ যিমান জোৰ আছে সিমান জোৰেৰে আৰু এইটো চাওক ফুল হৈ গৈছে এনেকৈ মই কেইটামান বনাই ল'ম যাতে ফ্ৰকত মাজে মাজে দিব পাৰোঁ আৰু যাতে ফ্ৰকটো ধুনীয়া হয় অতি সহজ আৰু কম সময়ৰ ভিতৰতে এনেকুৱা ফুল ৰেডি হৈ যায় আৰু এই ফুলটো ফ্ৰকত চাৰিওপিনে দিলে ফ্ৰকটোও ধুনীয়া দেখা হ'ব এতিয়া মই এই দুডাল উনেৰে এনেকৈ গাঁঠি মাৰি লওঁ যাতে ওলাই নাযায় আৰু এক্সট্ৰা উনখিনি কাটি দিম যদি আপোনালোকক ভিডিওটো ভাল লাগিছে তেনেহলে লাইক শেয়ার আৰু কোনোবাই যদি প্ৰথমৰ বাবে মোৰ চেনেলত ভিডিও চাইছে তেনেহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থব আৰু লগতে কাষত থকা বেল আইকনটো দবাই দিব আজিলৈ তেনেহলে ইমানে ধন্যবাদ